পুনৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যদি ধনী হ'ব বিচাৰে তেতিয়াহ'লে চাণক্যই দিয়া এই টিপছবোৰ মানি চলক। কোটিপতি হোৱাৰ পৰা কোনেও বাধা দিব নোৱাৰে। আহকচোন জানো এই টিপছবোৰনো কি কি হয়। আচাৰ্য চাণক্যৰ এনে বহুতো চিন্তা আছে যিয়ে মানুহক জীৱনৰ সঠিক পথ অনুসৰণ কৰিবলৈ শিকায়। চাণক্যৰ এই প্ৰধান ধাৰণা নীতিয়ে কেনেকৈনো ধনী হ'ব পাৰে সেই বিষয়ে বুজাইছে। অৰ্থাৎ কেনেকৈ এজন ব্যক্তি ধনী হ'ব পাৰে সেই বিষয়ে চাণক্যৰ এই নীতিবিলাকত উল্লেখ কৰা হৈছে। ধনী হ'বলৈ এজন ব্যক্তিয়ে কি কি বিশেষ কথাত যত্ন ল'ব লাগে বা কি কি কথাত গুৰুত্ব দিব লাগে আহকচোন চাওঁ। ধনী হ'ব বিচাৰিলে তেওঁ সদায় দান বৰঙণি আগবঢ়াব লাগে। কাৰণ যি ব্যক্তিয়ে দান বৰঙণি দিয়ে তেওঁ আশীষ লাভ কৰি ধন্য হয়। আচাৰ্য চাণক্যৰ মতে দান কৰা ব্যক্তিয়ে তাক ভগৱানৰ আশীৰ্বাদ পায়। গতিকে দান কৰিলে সেই ব্যক্তিজন দুখীয়া নহয় বৰঞ্চ ধনীহে হৈ যায়। গতিকে যিমান পাৰি মুক্ত মনেৰে দান বৰঙণি আগবঢ়াওক। শক্তিশালী হয় বুলি আচাৰ্য চাণক্যই মত প্ৰকাশ কৰিছে। সামাজিক কামত ধন বিনিয়োগ কৰিব পাৰে বা আনকি দুখীয়া লোকক দান দিব পাৰে। অৰ্থাৎ যিজন ব্যক্তিয়ে দান কৰে তেওঁ সকলো কামতে আৰ্থিক বিনিয়োগ কৰিব পাৰে। এজন ব্যক্তিয়ে কেতিয়াও নিজৰ ধনক লৈ গৌৰৱ কৰা উচিত নহয়। যদি কোনো ব্যক্তিয়ে নিজৰ আৰ্থিক অৱস্থাক লৈ গৌৰৱ কৰে তেন্তে তেওঁ সেই ধন বেছিদিন তেওঁৰ হাতত নাথাকে। কাৰণ তেতিয়া লক্ষ্মীদেৱীৰ সময়। গতিকে কেতিয়াও ধনক লৈ গৌৰৱান্বিত হ'ব নালাগে। কাৰণ সেইখন যেতিয়া কথাটো নাইকিয়া হৈ যাব পাৰে। এজন ব্যক্তি ধনী হোৱাৰ সপোনৰ আঁৰত লুকাই থাকে কঠোৰ পৰিশ্ৰম আৰু ভাগ্য। গতিকে সকলোৰে ধনী হোৱাৰ সপোন হয়তো পূৰণ নহ'ব পাৰে। যদি কঠোৰ পৰিশ্ৰম নকৰে তেতিয়াহ'লে কেতিয়াও সেই ব্যক্তিজন কেতিয়াও ধনী নহয়। কাৰণ ব্যক্তি আৰু পৰিশ্ৰম আৰু ভাগ্য এই দুয়োটাই সমানে কৰিব লাগিব। তেতিয়াহে তেওঁ ধন্যবাদ।